স্টুডিওত মই দীপালিতা এই মুহূৰ্ত অন্য এটা বিশেষ খবৰ লৈ আহিছো। এবাৰ টেট উত্তীৰ্ণ লোকসকলৰ চকুত চকু পানী দেখিবলৈ পোৱা গৈছে। তেওঁলোকে সংবাদ মাধ্যমৰ সন্মুখত কান্দি কান্দি মন্তব্য প্ৰদান কৰিছে। তেওঁলোকে কৈছে যে মুখ্যমন্ত্ৰীগৰাকীক আহ্বান জনাইছে, সময় সুবিধা হলে আমাৰ ফালে এবাৰ চাবচোন। এই মুহূৰ্তৰ এই খবৰ আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক। মুখ্যমন্ত্ৰীক কাটৰ আহ্বান টেট উত্তীৰ্ণ প্ৰাৰ্থী। বিশেষ টেট উত্তীৰ্ণৰ চকুত চকু পানী, সময় সুবিধা হলে এবাৰ আমাৰ মুখলৈ চাবচোন। আমাৰ ভাগ্যত চাগে নিযুক্তি নাই, কিবা যেন ভগৱানৰ আগত ভুল কৰিছিলোঁ। টেট উত্তীৰ্ণই এনেধৰণে সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য কৰিছে। মুখ্যমন্ত্ৰীক কাটৰ আহ্বান জনাইছে। তেওঁলোকে কৈছে আমাৰ ভাগ্যত চাগে নিযুক্তি নাই, নিযুক্তিৰ আশাৰে বিশেষ টেট উত্তীৰ্ণৰ ভাগৱত পাঠ আৰু ধেমাজিত দুদিনীয়া ভাগৱত পাঠ কাৰ্যসূচী ৰূপায়ণ কৰিছে। সংবাদ মাধ্যমৰ সন্মুখত মুখ্যমন্ত্ৰীক কেনেধৰণে আহ্বান জনাইছিল, কি কৈছিল শুনোৱা। ভগৱানৰ আশীষ হিৰলৈ সুদূৰ মাজুলীৰ পৰা এই ধেমাজিৰ হৰিমন্দিৰত উপস্থিত হৈছোহি। উপৰোক্ত বক্তাই সকলোখিনি কৈছেই, কিন্তু মোৰ এটাই আহ্বান আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ। আমি যিটো সময়ত আমাৰ ল'ৰা ছোৱালীক পঢ়ুৱাব লাগিছিল, সেইটো সময়ত আমি ল'ৰা ছোৱালীক আওকণ কৰি আমি ৰাতি ৰাতি টোপনি ক্ষতি কৰি আমি এই বিশেষ টেটত অতি কষ্টৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিলোঁ। সেই উত্তীৰ্ণ প্ৰাৰ্থী মানে 667জনৰ হৈ আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু ইমান কষ্ট কৰাৰ বিনিময়ত আমি ভগৱানৰ আশীষ হিৰলৈ উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ। আৰু এটা কথাই আমাৰ দুখ, আমি আজিলৈকে কোনো নিযুক্তি নাপালোঁ। সেইকাৰণে আমাৰ মনলৈ এটা আহিল যেন ইমান কষ্ট কৰাৰ বিনিময়ত আমি কোনো সফল হ'ব পৰা নাই। ভাবিলোঁ ভগৱানৰ ওচৰত আমি কিজানি কিবা দুখ কৰিছোঁ, আমাৰ কপালত যেন আমাৰ নিযুক্তি নাই। সেই বিফলতাক লৈ আমি আলোচনা কৰি বিশেষ টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি লগতে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক দীৰ্ঘায়ু কামনা কৰি আমাৰ এই অনুষ্ঠানটি আজি আয়োজন হৈছে। ভাবিছোঁ কাইলৈকে এই অনুষ্ঠানটি সুকলমে পাৰ হ'ব। আৰু এটা কথা আমি মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ, আপুনি নিশ্চয় মিডিয়াৰ যোগে এই অনুষ্ঠানটো দেখিছে, আমাৰ মুখলৈ চাই যদি সময় সুবিধা হয় এপাক আহিব বুলি আপোনাক আহ্বান জনাইছোঁ। কিন্তু এইটোও আমি জানো যে আপুনি ব্যস্ত আছে, হয়তো এনেকুৱা অনুষ্ঠানত আহিবলৈ মন থাকিলেও আপুনি আহিব নোৱাৰে। সেয়েহে আপোনাৰ হৈ আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, আপুনি য'তেই আছে যি কাম কৰিছে তাতেই ভগৱানে সহায় কৰক। লগতে আমাৰ এই 667জনকো এই পৰিয়ালটোলৈ চাই আমাৰ মুখলৈ চাই আমাক যেন নিযুক্তি পত্ৰ প্ৰদান কৰে, এই মোৰ বহু আশা আৰু কামনা কৰিছোঁ। লগতে আপোনাৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। ভগৱানৰ আশীষ হিৰলৈ সুদূৰ মাজুলীৰ পৰা এই ধেমাজিৰ হৰিমন্দিৰত উপস্থিত হৈছোহি। উপৰোক্ত বক্তাই সকলোখিনি কৈছেই, কিন্তু মোৰ এটাই আহ্বান আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ। আমি যিটো সময়ত আমাৰ ল'ৰা ছোৱালীক পঢ়ুৱাব লাগিছিল, সেইটো সময়ত আমি ল'ৰা ছোৱালীক আওকণ কৰি আমি ৰাতি ৰাতি টোপনি ক্ষতি কৰি আমি এই বিশেষ টেটত অতি কষ্টৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিলোঁ। সেই উত্তীৰ্ণ প্ৰাৰ্থী মানে 667জনৰ হৈ আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু ইমান কষ্ট কৰাৰ বিনিময়ত আমি ভগৱানৰ আশীষ হিৰলৈ উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ। আৰু এটা কথাই আমাৰ দুখ, আমি আজিলৈকে কোনো নিযুক্তি নাপালোঁ। সেইকাৰণে আমাৰ মনলৈ এটা আহিল
যেন ইমান কষ্ট কৰা বিনিময়ত আমি কোনো সফল হ'ব পৰা নাই ভাবিলোঁ ভগৱানৰ ওচৰত আমি কিজানি কিবা দুখ কৰিছোঁ আমাৰ কপালত যেন আমাৰ নিযুক্তি নাই সেই বিফলতাক লৈ আমি আলোচনা কৰি বিশেষতে উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি লগতে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক দীৰ্ঘায়ু কামনা কৰি আমাৰ এই অনুষ্ঠানটি আজি আয়োজন হৈছে ভাবিছোঁ কাইলৈকে এই অনুষ্ঠানটি সুকলমে পাৰ হ'ব আৰু এটা কথা আমি মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ আপুনি নিশ্চয় মিডিয়াৰ যোগে এই অনুষ্ঠানটো দেখিছে আমাৰ মুখলৈ চাই যদি সময় সুবিধা হয় এপাক আহিব বুলি আপুনি আপোনাক আহ্বান জনাইছোঁ কিন্তু এইটোও আমি জানো যে আপুনি ব্যস্ত আছে হয়তো এনেকুৱা অনুষ্ঠানত আহিবলৈ মন থাকিলেও আপুনি আহিব নোৱাৰে সেয়েহে আপোনাৰ হৈ আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আপুনি য'তেই আছে যি কাম কৰিছে তাতেই ভগৱানে সহায় কৰক লগতে আমাৰ এই 667জনকো এই পৰিয়ালটোলৈ চাই আমাৰ মুখলৈ চাই আমাক যেন নিযুক্তিপত্ৰ প্ৰদান কৰে এই মোৰ বহু আশা আৰু কামনা কৰিছোঁ